মৰাণত মন্ত্ৰী পীযুষ হাজৰিকাৰ ভৱিষ্যতবাণী। দুমাহ পিছত ভংগ হ'ব বিৰোধী ঐক্য মঞ্চ। টিকট ঘোষণাৰ পিছতে থানবান হ'ব বিৰোধী। দলীয় কাৰ্যসূচীলৈ মৰাণত উপস্থিত হৈ পুনৰ বিৰোধী ঐক্য মঞ্চৰ বিৰুদ্ধে সৰব হৈ পৰিল মন্ত্ৰী পীযুষ হাজৰিকা। মামৰাত এক দলীয় যোগদান কাৰ্যসূচীত অংশ লৈ অহা দুমাহৰ ভিতৰতে অসমত বিৰোধী ঐক্য মঞ্চ ভংগ হ'ব বুলি ভৱিষ্যতবাণী কৰে মন্ত্ৰীজনে। মন্ত্ৰী পীযুষ হাজৰিকাৰ মতে মিত্ৰ দলক মাথো এখন আসন এৰিব কংগ্ৰেছে আৰু ইয়াৰ পিছতে থানমান হ'ব বিৰোধী ঐক্য। কংগ্ৰেছ দলে এখন ছিট দিব এটা পাৰ্টিক, বাকী ক'তো নিদিয়ে। মন্ত্ৰী পীযুষ হাজৰিকাৰ এই ভৱিষ্যতবাণীৰ বিপৰীতে গুৱাহাটীত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ঘোষণা, মিত্ৰ দলক অধিক আসন বিচাৰিবলৈ আহ্বান জনাইছে কংগ্ৰেছে। আসন ভাগ বাটোৱাৰাক লৈ ভূপেন বৰাৰ লগতে মন্তব্য, মিত্ৰ দলৰ সৈতে আলোচনা কৰি চূড়ান্ত সিদ্ধান্ত ল'ব কংগ্ৰেছে। ডিচেম্বৰত ডিব্ৰুগড়ত অনুষ্ঠিত হ'ব বিৰোধী ঐক্যৰ বৈঠক। এই বৈঠকতে আসন ভাগ বটোৱাৰাক লৈ আলোচনা কৰিব বিৰোধী ঐক্য মঞ্চৰ অংশীদাৰী দলসমূহে। বিচাৰি থাকিবলৈ কৈছে, আমি কাকো হাক দিয়া নাই, এপ্লাই কৰিবতো পাৰিবই ন, এপ্লাইৰ পাছত চূড়ান্ত সিদ্ধান্ত হওঁতে আমি আলোচনা কৰিম। আমি 30 তাৰিখ আৰু 1 তাৰিখে ডিব্ৰুগড়ত মিটিং দিছোঁ, তেতিয়া আমি আপোনালোকক আৰু ভালকৈ এই কথাখিনি ক'ব পাৰিম। ইপিনে বিধায়ক অখিল গগৈ নেতৃত্বত চলি থকা ৰাইজৰ মাজলৈ ৰাইজৰ দল কাৰ্যসূচীত কটাক্ষ মন্ত্ৰী পীযুষ হাজৰিকাৰ। 500খন চাইকেল লৈ ৰাইজৰ মাজলৈ গৈছে অখিল গগৈ। মন্ত্ৰী পীযুষ হাজৰিকাৰ লগতে দাবী, 24ত সংখ্যালঘু বসতি প্ৰধান সমষ্টিত জয় হ'ব কংগ্ৰেছ। AJPয়ে নিৰ্বাচন খেলিলে হাৰিব 4 লাখ ভোটত। লোকসভা নিৰ্বাচনক লৈ শাসক বিৰোধীৰ বাকযুদ্ধৰ মাজতে যোৰহাট লোকসভা সমষ্টিক লৈও চলিছে ব্যাপক চৰ্চা। যোৰহাটত দুই গগৈৰ মাজত হ'ব নেকি যুঁজ? যোৰহাটত কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ সম্ভাৱ্য প্ৰতিদ্বন্দ্বিতাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বৰ্তমানৰ বিজেপি সাংসদ তপন গগৈয়ে। ৰাজনৈতিক ক্ষেত্ৰখনত যেতিয়া মানুহে পদাৰ্পণ কৰে, ইলেকশ্যন আহিলেতো যুদ্ধ হ'ব, জনসাধাৰণে নিৰ্ণয় কৰে। আৰু আপোনালোকে দেখিছে যে যোৰহাট লোকসভা সমষ্টিত 10টা বিধানসভা সমষ্টি আছে, আৰু এই 10টা বিধানসভা সমষ্টিৰ পৰা আমি 2 লাখতকৈ ওপৰ ভোটত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীগৰাকী জিকিব। ইয়াৰ মাজতে সৰুপথাৰৰ বিজেপি বিধায়ক বিশ্বজিৎ ফুকনৰ গৌৰৱ গগৈ কটাক্ষ, কাপুৰুষৰ দৰে কাজিৰঙাৰ পৰা পলায়ন কৰিছে গৌৰৱ গগৈয়ে। আমি এটা কথা দেখি আচৰিত হৈছোঁ যে যিসকল ৰাইজে ইয়াৰ পূৰ্বৰ ইলেকশ্যনলৈকে গৌৰৱ গগৈক সাংসদ হিচাপে নিৰ্বাচিত কৰিছিলে, সেই ৰাইজৰ আস্থা আৰু বিশ্বাসক ভৰিৰে মোহাৰি কেৱল জিকাৰ স্বাৰ্থত তেওঁ কাপুৰুষৰ দৰে ইয়াৰ পৰা পলাই যাব বিচাৰিছে। ইয়াৰ পৰা পলাই গৈ হয় যোৰহাট নহয় নৰকাত নিৰ্বাচন খেলিব বিচাৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, NK TV।